সুপ্ৰভাত প্ৰিয় শ্ৰোতা দৰ্শকসকল, পোনপ্ৰথমে দৈনিক ৰাশিফলৰ শিতানলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি হৈছে অসমীয়াৰ 1944 শকাব্দৰ কাতি মাহৰ 26 তাৰিখ ৰবিবাৰ, আৰু আজি ইংৰাজী হৈছে 2022 চনৰ নৱেম্বৰ মাহৰ 13 তাৰিখ। পঞ্জিকাৰ পৰা পোৱা তথ্য অনুসৰি আজি তিথি হৈছে কৃষ্ণপক্ষৰ পঞ্চমী তিথি, ৰাতি 10:08 চলি থাকিব। আজি নক্ষত্ৰ হৈছে আদ্ৰা নক্ষত্ৰ। দিনৰ 9:12 চলি থাকিব। আজি সূৰ্যোদয়ৰ সময় হৈছে ৰাতিপুৱা 5:43:43, আৰু আজি সূৰ্যাস্তৰ সময় হৈছে বিয়লি 4:32:33। আজি জন্মগ্ৰহণ কৰা জাতক জাতিকাসকলৰ জন্ম ৰাশি হ'ব মিথুন ৰাশি, বৈশ্যবৰ্ণ হ'ব মতান্তৰে শূদ্ৰবৰ্ণ, মনুষ্যগণ হ'ব সাপৰ অস্তি, মাহেন্দ্ৰ যোগ অস্তুত্ৰৰ মতে চন্দ্ৰৰ দশা লাভ কৰিব, আৰু বিংসূত্ৰৰ মতে ৰাহুৰ দশা লাভ কৰিব। অৱশ্যে দিনৰ 9:12 যোৱাৰ পিছত যদি কোনো জাতক জাতিকে জন্মগ্ৰহণ কৰে তেতিয়াহ'লে দেৱগণ হ'ব বৰাহৰ অস্তি, আৰু বিংসূত্ৰৰ মতে বৃহস্পতিয়ে দশা লাভ কৰিব। কিন্তু শেষ ৰাতি 5:09 যোৱাৰ পিছত যদি কোনো জাতক জাতিকে জন্মগ্ৰহণ কৰে তেতিয়াহ'লে কিন্তু কৰ্কট ৰাশি হ'ব বিপ্ৰবৰ্ণ, আৰু বায়ুযোগ হ'ব। আজি আদ্য ঋতু হ'লে 7-দিনীয়া কান্তাযোগ পাব। আজি ৰাহুকাল চলি থাকিব দিনৰ 3:12 পৰা 4:34, গতিকে এইখিনি সময়ত পৰালৈ কোনো ধৰণৰ শুভ কামৰ আৰম্ভণি নকৰিব, কিয়নো আপোনালোক সকলোৱে নিশ্চয় জানে ৰাহুকালত কোনো ধৰণৰ শুভ কামৰ আৰম্ভণি কৰা নহয়। তাৰ বিপৰীতে দিনটোৰ ভিতৰত অতিকে শুভ সময়খিনি হৈছে দিনৰ 11:30 পৰা 2:30, গতিকে এইখিনি সময়ত যদি কিবা কৰিবলগীয়া শুভ কামৰ আৰম্ভণি আছে এইখিনি সময়ত আপোনালোকে কৰিব পাৰিব। লগতে আজিৰ দিনটোত যদি আপোনালোকে যান বাহনো ক্ৰয় কৰিম বুলি ভাবি আছে এইখিনি সময়ত যান বাহন ক্ৰয় কৰাটো আপোনালোকৰ বাবে অতি শুভদায়ক হৈ পৰিব। আজি দেখুৱাই থাকিব পশ্চিম দিশত, গতিকে পৰালৈ পশ্চিম দিশত যাত্ৰা নকৰিব। অৱশ্যে অত্যন্তভাৱে যদি সেই দিশতে ক'ৰবাত যাবলগীয়া থাকে তেতিয়াহ'লে মুখত চেনি নতুবা যিকোনো মিঠা বস্তুৰে আপোনালোকে সেই দিশে যাত্ৰা আৰম্ভ কৰিব পাৰিব। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটা বিশেষ অনুৰোধ যে ভিডিঅ'টোত এটা লাইক কৰিব। আপোনালোকৰ এটা এটা লাইকে আমাৰ ভিডিঅ'সমূহ বনাই গৈ থকাত আমাক অকণমান উৎসাহ দিয়ে, গতিকে ভিডিঅ'টোত এটা লাইক কৰিব বুলি আশা ৰাখিলোঁ। আৰু যদি আজি প্ৰথমবাৰৰ বাবে এই চেনেলটোলৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকনটো দবাই অল কৰি থৈ দিব, তেতিয়াহে আপোনালোকে আমাৰ দৈনিক ৰাশিফলৰ ন'টিফিকেশ্যনসমূহ সদায় পাই থাকিব। লগতে ভিডিঅ'টো আপোনালোকে ক'ৰ পৰা চাই আছে সেই ঠাইখিনিৰ নাম কমেণ্ট বক্সৰ জৰিয়তে জনাব বুলি আশা ৰাখি আজি ভিডিঅ'টো পোনপ্ৰথমে আৰম্ভ কৰিছোঁ। প্ৰথমে মেষৰাশিৰ পৰা আৰম্ভ কৰিছোঁ। মেষৰাশিৰ ব্যক্তিসকলে আজি নতুন কৌশল আয়ত্ত কৰিব পাৰিব, লগতে বন্ধুৱে আপোনাক আজি সহায় সহযোগিতা কৰা দেখা যাব। কোনো সময়ত আপুনি আজি বন্ধুৰ পৰা সহায় নিশ্চয় লাভ কৰিব, কিন্তু খৰচৰ মাত্ৰা অকণমান বাঢ়িব পাৰে। ভৱিষ্যতৰ কিবা কামৰ বাবে আপুনি খৰচ কৰিবলগীয়া হয়তো অকণমান হ'ব পাৰে। আজি কঠোৰ পৰিশ্ৰম কৰা এওঁলোকক দেখা যাব। আজি লগতে প্ৰিয়জনৰ সৈতে লগ হৈ ক'ৰবালৈ ফুৰিব যোৱাৰ আজি বিশেষ হয়তো আপুনি পৰিকল্পনা কৰিব পাৰে, কিন্তু পৰ্যাপ্ত সময় আপোনাৰ হাতত থাকিব, গতিকে আজি দিনটোত আপুনি নিজৰ বাবে সময় উলিয়াব পাৰিব। আজি অৱশ্যে বিবাহিতসকলৰ বাবে দিনটো অকণমান মধ্যম, কিবা হয়তো চিন্তা তেওঁলোকৰ বাঢ়িব পাৰে। লগতে বাকী এৰাশি ব্যক্তিসকলৰ দিনটো শুভ বুলি ক'ব পাৰি। শুভ সংখ্যা থাকিব এওঁলোকৰ বাবে 2, আৰু শুভ ৰং হ'ব গোলপীয়া। বৃষ ৰাশি ব্যক্তিসকলৰ আজি স্বাস্থ্যৰ ক্ষেত্ৰৰ ফালৰ পৰা দিনটো শুভ বুলি ক'ব পাৰি। আত্মবিশ্বাসো এওঁলোকৰ অইন দিনৰ তুলনাত অকণমান বৃদ্ধি পাব, কিন্তু খৰচ হয়তো অকণমান বৃদ্ধি পাব পাৰে। কিন্তু পিতৃ মাতৃ আপোনাৰ বাবে আজি সুখী হৈ পৰা দেখা যাব। লগতে এই ৰাশিৰ ব্যক্তিসকলৰ আজি হয়তো ক'ৰবাৰ পৰা কোনো ক্ষেত্ৰত আপুনি লাভান্বিত হ'ব পাৰিব, নতুনকৈ প্ৰেম সম্পৰ্ক গঢ়ি উঠাৰ আজি খুব সম্ভাৱনা দেখা পোৱা গৈছে। লগতে নিজৰ গোপনীয় কথা আজি আনক নোকোৱাই আপোনাৰ বাবে ভাল হ'ব। আজি কিবা নহয় কিবা কথা আপুনি ক'ৰবাৰ পৰা শিকিব পাৰিব, গতিকে মোটামুটিভাৱে আজি বিশেষ ব্যক্তিসকলৰ
দিনটো শুভ বুলিয়ে ক'ব পাৰি সকলো ক্ষেত্ৰৰ ফালৰ পৰা। আজি শুভ সংখ্যা থাকিব এওঁলোকৰ বাবে, এক আৰু শুভ ৰং হ'ব সেউজীয়া। মিথুন ৰাশি, মিথুন ৰাশি ব্যক্তিসকলে আজি কৰ্মক্ষেত্ৰত কিবা ভাল কাম কৰি দেখুৱাব পাৰিব, লগতে এওঁলোকৰ আকৰ্ষণীয়তা কিছু বৃদ্ধি পাব। অন্য ব্যক্তিয়ে আপোনাক আজি কিছু আপোনাৰ পিনে আকৰ্ষিত হৈ পৰা দেখা যাব। লগতে এই ৰাশিৰ ব্যক্তিসকলৰ আজি কেইবাটাও পথৰ পৰা ধন প্ৰাপ্তিৰ অকণমান সম্ভাৱনা আছে, গতিকে আজি আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰা আপোনাৰ দিনটো শুভ দেখা পোৱা গৈছে। আজি ইয়াৰ উপৰিও ৰাশিৰ ব্যক্তিসকলৰ কথাত কোনো ব্যক্তি হয়তো অকণমান আঘাত পাব পাৰে, গতিকে যিমান পাৰে কথা বতৰাসমূহ কোৱাৰ ক্ষেত্ৰত কিছু সংযম হ'ব, ভালদৰে আপুনি চাই চিতিহে আজি কথাবোৰ কোৱাৰ চেষ্টা কৰক। আজি ইয়াৰ উপৰিও ৰাশিৰ ব্যক্তিসকলৰ প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰাও দিনটো শুভ বুলি ক'ব পাৰি। আৰু বিশেষকৈ ৰাশিৰ ব্যক্তিসকলৰ পিতৃ মাতৃয়ে হয়তো কিবা কথাত তেওঁলোকক বেয়া পাব পাৰে, কিয়নো পিতৃ মাতৃৰ পচন্দ অনুসৰি আপুনি কিবা কাম হয়তো নকৰিবও পাৰে, গতিকে অকণমান পিতৃ মাতৃৰ কথা শুনাৰ চেষ্টা কৰক। বাকী শুভ সংখ্যা থাকিব এওঁলোকৰ বাবে আঠ আৰু শুভ ৰং হ'ব ধোঁৱাবৰণীয়া। কৰ্কট ৰাশি, কৰ্কট ৰাশি ব্যক্তিসকলে আজি কিবা উৎসৱত অংশগ্ৰহণ কৰা দেখা যাব। অৱশ্যে এওঁলোকক আজি বিভিন্ন কাৰণত সুখী হৈ থকা দেখা যাব, উৎসাহ এওঁলোকৰ অইন দিনৰ তুলনাত আজি অকণমান বৃদ্ধি পোৱা দেখা যাব। আজি আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰাও শুভ বুলি ক'ব পাৰি, কিয়নো বিগত দিনত যদি ক'ৰবাৰ পৰা পাবলগীয়া ধন আছিল, সেই ধন আজিৰ দিনটোত আপুনি হয়তো লাভ কৰিব পাৰে, কিন্তু স্বাস্থ্যৰ অকণমান যত্ন ৰাখিব। আজি প্ৰিয়জনে হয়তো আপোনাক অকণমান সন্দেহ কৰিব পাৰে, আপোনাৰ ওপৰত সন্দেহ হয়তো উপজিব পাৰে, লগতে উৎসাহ উদ্দীপনা অইন দিনৰ তুলনাত তেওঁলোকৰ আজি অধিক বৃদ্ধি পাব, গতিকে কৰ্মক্ষেত্ৰতো উন্নতি আৰু প্ৰগতিৰ আজি কিছু সম্ভাৱনা দেখা পোৱা গৈছে। লগতে এই ৰাশিৰ ব্যক্তিসকলে আজি নিজৰ কিবা প্ৰয়োজনীয় কামত তেওঁলোকক অধিক ব্যস্ত থকা দেখা যাব, গতিকে কৰ্মক্ষেত্ৰত এওঁলোকে নিজৰ ব্যক্তিগত প্ৰয়োজনীয় কামহে কৰা দেখা যাব। আজি শুভ সংখ্যা থাকিব এওঁলোকৰ বাবে তিনি আৰু শুভ ৰং হ'ব বগা। এবাৰ আহিছোঁ সিংহ ৰাশিলৈ, সিংহ ৰাশি ব্যক্তিসকলে আজি আনক সহায় কৰিব বিচৰা দেখা পোৱা যাব। অৱশ্যে এই ৰাশিৰ ব্যক্তিসকলে আজি নিজক অকণমান নিয়ন্ত্ৰণ ৰাখিব, খং হয়তো অতি সোনকালে বৃদ্ধি পাব পাৰে, খৰচৰ মাত্ৰাও অকণমান বাঢ়িব পাৰে। আজি শিশুৱে আপোনাক কোনো কথা নতুবা কোনো কামত সহায় কৰিব পাৰে, লগতে যাত্ৰা কৰাটো আপোনাৰ বাবে অতি শুভ, গতিকে যাত্ৰা কৰিলে দিনটো আপোনাৰ খুব সুন্দৰভাৱে আৰু ৰোমান্টিক ভাৱত পাৰ হ'ব। আজৰি সময়ৰ এওঁলোকক সদ উপয়োগ কৰাও দেখা যাব, আজৰি সময়ত কিবা নহয় কিবা কামত এওঁলোকক ব্যস্ত থকা দেখা যাব, আৰু পুৰণা বন্ধুক হয়তো আপুনি বহুদিনৰ মূৰত লগ পাব পাৰে। আজি মনত বিভিন্ন ধৰণৰ উচ্চ চিন্তা অহা দেখা যাব, অৱশ্যে ভাল ভাল চিন্তাই আপোনাৰ মনলৈ অহা দেখা যাব। আজি শুভ সংখ্যা থাকিব এওঁলোকৰ বাবে এক আৰু শুভ ৰং হ'ব সেউজীয়া। কন্যা ৰাশি, কন্যা ৰাশি ব্যক্তিসকলৰ আজি ধনৰ অকণমান হয়তো নাটনি হ'ব পাৰে, আপোনাৰ হাতত পৰ্যাপ্ত পৰিমাণৰ ধন নাথাকিবও পাৰে, কিন্তু স্বাস্থ্যৰ অকণমান যত্ন ৰাখিব। আজি ইয়াৰ উপৰিও ৰাশি ব্যক্তিসকলৰ ধৈৰ্য কিছু কম হ'ব পাৰে, ধৈৰ্য হয়তো আপুনি ধৰি থাকিব নোৱাৰিব পাৰে, খং অকণমান সোনকালে বৃদ্ধি পোৱা দেখা যাব, কিন্তু দিনটো খুব ৰোমান্টিক ভাৱত পাৰ হ'ব। দিনটোৰ শেষৰ ভাগত তেওঁলোকৰ আৰ্থিক লাভৰ ধন প্ৰাপ্তিৰ অকণমান সম্ভাৱনা দেখা পোৱা গৈছে। আজি ইয়াৰ বাহিৰে ৰাশিৰ ব্যক্তিসকলক শিশুৱে হয়তো কিবা সমস্যাত পেলাব পাৰে, গতিকে শিশুৰ পৰা কিছু দূৰত থকাই আপোনাৰ বাবে ভাল হ'ব, কাজিয়া পেচালৰ পৰা অকণমান আঁতৰত থকাৰ চেষ্টা কৰক। আজি অৱশ্যে এই ৰাশিৰ ব্যক্তিসকলৰ যদি ব্যক্তিগত কিবা সমস্যা চলি আছিল, নিজৰ সমস্যা যদি কিবা চলি আছিল, সেই সমস্যাসমূহৰ সমাধানৰ পথ আপুনি আজি বিচাৰি পাব। আজি শুভ সংখ্যা হ'ব এওঁলোকৰ বাবে ন আৰু শুভ ৰং হ'ব বেঙুনীয়া। তুলা ৰাশি, তুলা ৰাশি ব্যক্তিসকলক আজি ৰাজহুৱা কামত ব্যস্ত থকা দেখা যাব, লগতে এই ৰাশি ব্যক্তিসকলে পৰালে আজি নিচাযুক্ত দ্ৰব্য সেৱন কৰাৰ পৰা অকণমান দূৰত থকাই
ভাল হ'ব, তেনে ক্ষেত্ৰত খৰচৰ মাত্ৰা অকণমান বাঢ়িব পাৰে। লগতে সেই ব্যক্তিসকলৰ সম্পৰ্কীয় ব্যক্তিৰ পৰা আজি সহায় লাভ কৰিব, সম্পৰ্কীয় কোনো ব্যক্তিয়ে আপোনাৰ কিবা কামত হয়তো আজি সহায় কৰিব পাৰে। দিনটো অৱশ্যে ৰোমান্টিকভাৱতো পাৰ হ'ব, প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰা শুভ বুলিয়ে ক'ব পাৰি। আজি অধিক কথা বতৰা কোৱা দেখা যাব এই তুলাৰাশি ব্যক্তিসকলক। লগতে ঘৰৰ কামতকৈ এওঁলোকে সমাজৰ কামতহে অধিক গুৰুত্ব দিব, যাৰ বাবে সমাজৰ কোনো কাম কৰাৰ বাবে হয়তো ঘৰৰ কাম আপোনাৰ বাকী ৰ'বও পাৰে। লগতে পাৰিবাৰিক ক্ষেত্ৰত কাৰোবাৰ সৈতে সৰু সুৰা মতভেদ কোনো কথাক লৈ হয়তো হ'ব পাৰে, গতিকে অকণমান ধৈৰ্য ধৰি থাকিব। খং অতি সোনকালে হয়তো আপোনাৰ বৃদ্ধি পাব পাৰে, ধৈৰ্য ধৰি থকাটো আপোনাৰ বাবে ভাল হ'ব। আজি শুভ সংখ্যা হ'ব এওঁলোকৰ বাবে দুই, আৰু শুভ ৰং হ'ব গোলপীয়া। বৃশ্চিক ৰাশি, বৃশ্চিক ৰাশি ব্যক্তিসকলৰ আজি সংগীত নতুবা অন্য নৃত্য গীত এনেধৰণৰ ক্ষেত্ৰত কিছু হয়তো আপোনাৰ মন যাব পাৰে। ইয়াৰ বাহিৰে এইখিনি ব্যক্তিসকলৰ কোনোবা ব্যক্তিয়ে যদি কাৰোবাৰ পৰা ধন ধাৰে লৈ থৈ দিছিল, সেই ধন হয়তো উভতাই দিবলগীয়া হ'ব পাৰে। আজি চিন্তা অকণমান বৃদ্ধি পোৱা দেখা যাব। কিন্তু কোনো প্ৰিয় বন্ধুৰ সৈতে লগ হৈ ক'ৰবালৈ ফুৰিব যোৱাৰ বিশেষ পৰিকল্পনা এওঁলোকক কৰা দেখা যাব। লগতে এইখিনি ব্যক্তিসকলৰ প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰাও দিনটো শুভ বুলি ক'ব পাৰি। দুয়োৰে মাজত আজি কিছু বুজাবুজি ভাৱৰ সৃষ্টি হোৱা দেখা যাব। অৱশ্যে আজৰি সময়ত এই ৰাশি ব্যক্তিসকল অকলশৰে থাকিহে কিছু মানসিকভাৱে সুখী লাভ কৰা দেখা যাব। আজি এই ৰাশি ব্যক্তিসকলে বিবাহিতসকলৰ বাবেও শুভ বুলিয়ে ক'ব পাৰি। ক'ৰবাত এওঁলোকে সুস্বাদু ভোজন খোৱাৰ সুবিধা আজি দিনটোত লাভ কৰা দেখা যাব। লগতে এই ৰাশি ব্যক্তিসকলৰ সম্পৰ্ক আজি সুন্দৰ হৈ পৰিব, পৰ্যাপ্ত সময় আপুনি আজি প্ৰিয়জনৰ সৈতেই পাৰ কৰা দেখা যাব। আজি শুভ সংখ্যা হ'ব এই বৃশ্চিক ৰাশি ব্যক্তিসকলৰ বাবে চাৰি, আৰু শুভ ৰং হ'ব ক'লা। ধনুৰাশি, ধনুৰাশি ব্যক্তিসকলৰ আজি প্ৰতিভা কিছু বৃদ্ধি পাব। অৱশ্যে আৰু এই ৰাশি ব্যক্তিসকলৰ বিগত দিনত যদি কিবা চিন্তা মনত চিন্তা চলি আছিল, সেই চিন্তাসমূহ আজি দূৰ হ'ব। আজি কাৰোবাক হয়তো কিবা সা সামগ্ৰী এওঁলোকে দি দিব বিচাৰিব পাৰে। অৱশ্যে আনক কিবা দি এওঁলোকে আনক সা সম্পত্তি নতুবা আনক কিবা বয় বস্তু দি এওঁলোকে মানসিকভাৱে সুখী অনুভৱ কৰা দেখা যাব। আজি ধন সম্পৰ্কীয় যদি কিবা সমস্যা চলিছিল, বিশেষকৈ পাবলগীয়া ধন প্ৰাপ্তিৰ অকণমান সম্ভাৱনা দেখা পোৱা গৈছে। আৰু প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰা বিদেশী ব্যক্তিসকলে প্ৰিয়জনক হয়তো আজি ক্ষমা খুজিবলগীয়া হ'ব পাৰে, কোনো কথাত হয়তো আপুনি অকণমান সৰু হ'বলগীয়া হ'ব পাৰে। আজি সন্ধিয়াৰ সময়খিনি অত্যন্ত শুভ বুলি ক'ব পাৰি। লগতে পাৰিবাৰিক ক্ষেত্ৰৰ ফালৰ পৰা আজি দিনটো অতি শুভ, কিয়নো পৰিয়ালত আজি কোনো আলহীৰ আগমন হয়তো হ'ব পাৰে। বাকী অৱশ্যে শুভ সংখ্যা থাকিব এওঁলোকৰ বাবে এক, আৰু শুভ ৰং হ'ব সেউজীয়া। মকৰ ৰাশি, মকৰ ৰাশি ব্যক্তিসকলে বিশেষকৈ ছাত্ৰ ছাত্ৰীসকলে পঢ়া শুনাতকৈ আজি অন্য বেলেগ ক্ষেত্ৰতহে কিছু গুৰুত্ব দিয়া দেখা যাব, গতিকে পঢ়া শুনাত অকণমান কমকৈ মন বহিব পাৰে। কিন্তু অধিক চিন্তা কৰি নাথাকিব, অকণমান হয়তো কিবা চিন্তা আপোনাৰ মনত আহিব পাৰে। ইয়াৰ বাহিৰে সেই ব্যক্তিসকলৰ খৰচৰ মাত্ৰা অকণমান বঢ়া দেখা যাব। কিন্তু পাৰিবাৰিক ক্ষেত্ৰৰ ফালৰ পৰা অত্যন্ত শুভ, পৰিয়ালত আজি দিনটো আপোনাৰ হাঁহি ধেমালিৰ মাজেৰে অতিবাহিত হ'ব। আজি সৰু সুৰা কথাক লৈয়ে হয়তো প্ৰিয়জনৰ সৈতে অকণমান মতভেদ নতুবা কাজিয়া পেচালৰ সূত্ৰপাত হ'ব পাৰে, গতিকে কিছু গুৰুত্ব ৰাখিব। বাকী অৱশ্যে এই ব্যক্তিসকলৰ আজি দিনটো ব্যস্ততাপূৰ্ণভাৱেও পাৰ হ'ব, ব্যক্তিগত কামসমূহ আজি আপোনাৰ সুন্দৰভাৱে হোৱা দেখা যাব। সমাজৰ কামতকৈ আপোনাৰ নিজৰ ব্যক্তিগত কামসমূহ আজি অতি সুন্দৰভাৱে হ'ব। আজি শুভ সংখ্যা থাকিব আপোনাৰ বাবে এক, আৰু শুভ ৰং হ'ব সেউজীয়া। কুম্ভ ৰাশি, কুম্ভ ৰাশি ব্যক্তিসকলৰ আজি হাতলৈ ধন অহা দেখা যাব, লগতে এওঁলোকৰ শাৰীৰিক শক্তিৰ লগে লগে এওঁলোকৰ মানসিক শক্তিও আজি বৃদ্ধি পাব। আজি ক'ৰবাত ধন সঞ্চয় কৰি ৰখাটো আপোনাৰ বাবে ভাল হ'ব। আজি
এডেখি ব্যক্তিগৰ ঘৰত সৰু সুৰা হয়তো পৰিৱৰ্তন হ'ব পাৰে, ঘৰৰ বিশেষকৈ মেৰামতিৰ কাম হয়তো আজি কৰিবলগীয়া হ'ব পাৰে। বাকী এডেখি ব্যক্তিসকলৰ প্ৰিয়জনৰ স্বাস্থ্যৰ অকণমান কিছু অৱনতি হ'ব পাৰে, প্ৰিয়জনৰ স্বাস্থ্যৰ কিছু পাৰিলে যত্ন ৰাখিব। আজি বিশেষকৈ ক'ৰবাত হঠাৎ ছাৰপ্ৰাইজ লাভ কৰাৰ অকণমান সম্ভাৱনা দেখা পোৱা গৈছে, যদিও চিন্তা অকণমান কিবা কথাত হয়তো আপোনাৰ মনত চিন্তা বাঢ়িব পাৰে। কিন্তু এইদেখি ব্যক্তিসকলে আজি বিশেষকৈ বিদ্যাৰ্থীসকলে পঢ়া শুনাত অধিক গুৰুত্ব দিব, পঢ়া শুনাৰ ক্ষেত্ৰত এওঁলোকৰ দিনটো আজি অতি শুভ দেখা পোৱা গৈছে। আজি শুভ সংখ্যা হ'ব এওঁলোকৰ বাবে 8 আৰু শুভ ৰং হ'ব গেৰুৱা। শেষত মীন ৰাশি লৈছোঁ। মীন ৰাশি ব্যক্তিসকলে আজি প্ৰেমৰ ক্ষেত্ৰত যথেষ্ট আনন্দ লাভ কৰিব। অৱশ্যে ৰাশিৰ ব্যক্তিসকলৰ সৰু সুৰা চিন্তা অকণমান মনত আহিব পাৰে, কিন্তু ৰাশিৰ ব্যক্তিসকলৰ নিজৰ ক্ষমতাসমূহ আজি কিছু বৃদ্ধি পাব। ধন সম্পৰ্কে যদি কিবা সমস্যা চলি আছিল, সেই সমস্যাসমূহ আজি এওঁলোকৰ দূৰ হোৱা দেখা যাব। বিশেষকৈ ঘৰৰ কোনো জ্যেষ্ঠ ব্যক্তি, পিতৃ নতুবা পিতৃতুল্য কোনো ব্যক্তি আপোনাক আজি উপদেশ, হয়তো কিবা ভাল উপদেশ দিব পাৰে। উৎসাহ আজি এওঁলোকৰ খুব বৃদ্ধি পাব, খুব উৎসাহিত হৈ থকা এওঁলোকক দেখা যাব। আজি ৰাশি ব্যক্তিসকলে অৱশ্যে হাঁহি ধেমালিৰ মাজে গোটেই দিনটো পাৰ হ'ব, বিভিন্ন কাৰণত তেওঁলোকক সুখী যেন অনুভৱ কৰা দেখা যাব। লগতে ৰাশিৰ ব্যক্তিসকলে কোনো পুৰণা বন্ধুক হয়তো আজি বহুদিনৰ মূৰত লগ পাব পাৰে, নতুবা পুৰণা বন্ধুৰ সৈতে এওঁলোকৰ আজি দিনটোত যোগাযোগ হোৱা দেখা যাব। আজি ঘৰত কোনো আলহীৰ আগমনৰ অকণমান সম্ভাৱনা দেখা পোৱা গৈছে। দিনৰ যিকোনো সময়ত কোনো আলহী হয়তো আপোনাৰ ঘৰলৈ আহিব পাৰে। আজি শুভ সংখ্যা হ'ব এই মীন ৰাশি ব্যক্তিসকলৰ বাবে 5 আৰু শুভ ৰং হ'ব ৰঙা। ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ। আশা কৰিছোঁ দিনটো সকলোৰে শুভ আৰু মংগলময়ভাৱে পাৰ হওক। তাৰে কামনাৰে ভিডিঅ'টো আজিৰ বাবে ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।